So hey guys, this is me Arijit and welcome back to my YouTube channel. Nirman agot moita hopo dekhislu aru jot dekhislu je moita notun camera buy koiso tar bisor moi channel tu death hoi goise. Aru exactly hetu e hoise. Mo last video tu rokol 3k views dudi not. Enoko hobo pare je mo 2 weeks pasot video tu dislu. Yeah, daily vlog dia mangte 2 weeks pasot video dise. Aru hetu karone enoko hobo pare je views kom ahise. Prothomte views olop tatke beshi kom ahise. Tar bisot moi ki korilu thumbnail kono sanitar photo dilu. আৰু মই আগৰ নিঞ্জা টেকনিকটো ইউজ কৰি 3k ভিউজ পাইছো নতুন কেমেৰাটো বাই কৰিলো আৰু নতুন কেমেৰাটো বেছ আপোনালোকৰ কাৰণে বাই কৰিছো যাতে মই কোৱালিটি অলপ হাই হওক ভাল হওক আৰু 10k হোৱা হলো নতুন কেমেৰা মই বাই কৰিলো এতিয়া মই কাকো 10k সাবস্ক্রাইবার্স লাগে বুলি কৈ থাকো এটা ডাইক কম 100k সাবস্ক্রাইবার্স লাগে বুলি ওকে যদি মই কব যাও কেমেৰাটো কপা কিনিছিলো দেন কি হল মই থাকো শিবসাগৰ এণ্ড শিবসাগৰটো কেমেৰাৰ বহুত দোকান আছে আৰু হেতুৱে মই এখন দোকানত গলো যে canon m50 টো নামটো এতিয়া ৰিভিল কৰি শিবসাগৰ দোকানখন গলো ৰেন কৰিলো যে কেমেৰাটো আছে নি কলে যায় দুদিনমান লাগিব অৰ্ডাৰ দিব লাগিব তাৰপিছত মই আকৌ ভাবিলো মোক এতিয়াই লাগে মানে মোক আজিয়েই লাগিব কিনিব গৈছো সো এইকাৰণে মই ডিব্ৰুগড় গলো ডিব্ৰুগড় সুধিলো যে কেমেৰাটো এভেইলেবল আছে নি তাতো কলে যে অৰ্ডাৰ দিব লাগিব মানে দুজে শিবসাগৰ আৰু ডিব্ৰুগড় দুইটা জেগাতে অৰ্ডাৰ দিব লাগিব বুলিয়ে কলে কিন্তু মই থাকো শিবসাগৰ আৰু মই ডিব্ৰুগড়হে অৰ্ডাৰ দিলোগে কাৰণ ফুৰি ভাল লাগে সো মই কালি কল কৰিলে কালি কল কৰাৰ পিছত মোক কৈছে যে কেমেৰাটো আহি গল তুমি লৈ লোৱাহি সো এতিয়া মই যাম ডিব্ৰুগড় ডিব্ৰুগড় যাওঁ এতিয়া মই এতিয়া কেমেৰা নিব ওলাইছো আৰু মোৰ লগত কোনো পেৰেণ্টছ নাযায় মানে ডিব্ৰুগড় ৰৈ আছে পাপা জে হ নতুন ভিডিঅ'টো চালা চ' যেতিয়া সৰু বাচ্চা এটাক কিবা টয় এটা দি দিয়া হয় তেতিয়া তাৰ একদম পূৰা দিল খুচ হৈ যায় যে এয়া মানে সৰু ল'ৰাটাক কিবা টয় এটা দিলে যেনেকুৱা মানে ভাল লাগে ন চোৱা আজি মোৰ তেনেকুৱাই লাগিছে কেমেৰাটো অলৰেডি মই আনবক্সিং কৰিও তাৰপিছত আকৌ আপোনালোকৰ কাৰণে খুলি খুলি ইয়াত সোমোৱাইছো বক্সত কি কি যে কৰি থাকোঁ অকণ পাছত আকৌ লগ পাই আছোঁ মানে কেমেৰাটো ভালকৈ বক্সৰ ভিতৰত সোমাই লওঁ তাৰপিছত আনবক্সিং কৰিম সো এবাৰ আনবক্সিং কৰি আকৌ এবাৰ বক্সত ভালকৈ সোমাই দিলোঁ অকল আপোনালোকৰ কাৰণে সো কি কৰিব লাগে ভিডিঅ'টো আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাগে ছাবস্ক্ৰাইব কৰিব লাগে সো এখানে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব নালাগে ভিডিঅ'টো লাইক কৰক শ্বেয়াৰ কৰক কমেণ্ট কৰক ভাল হৈছে বুলি কমেণ্ট কৰক চেনেলটোহে ছাবস্ক্ৰাইব কৰিব সো ইয়া এইটো হৈছে কেমেৰাটো যোনটো মই বিচাৰি আছিলোঁ এইটো হৈছে এটা মিৰৰলেছ কেমেৰা কেনন m50 বহুতো বাৰ ভিডিঅ' আছে মানে বহুত বেলেগ বেলেগ ফোন আৰু বহুত বেলেগ বেলেগ কেমেৰা দি শ্বুট কৰা হৈছে কেমেৰা ক'ব গ'লে এনিকন D5600 তাৰপিছত গোপ্ৰ দি শ্বুট কৰা হৈছে জে কেম ডিও শ্বুট কৰা হৈছে iPhone 7 XR iPhone 11 বহুতখিনি ফোন আৰু বহুতখিনি কেমেৰা দি শ্বুট কৰা হৈছে আৰু ফাইনেলি আৰু এটা নতুন মেম্বাৰ আহি গ'ল কেনন m50 মই দুটা ভ্লগে কৰিছোঁ নিকন ডি 5600ৰ পৰা আৰু সেইটো ইমানেই ভাৰী হয় মানে মোৰ বাইচেপটো ৱৰ্কআউট মজাছে হৈ যাব বাট এইটো যেতিয়া মই এতিয়া দেখুৱাম ন আপোনালোকক তাৰপিছত চাব এই চব ভালকৈ আনবক্সিং কৰোঁ মানে একদম টেকনিকেল কৰিছোঁ নিচিনা ইউজ তো চেক শুরু কৰতে হে এতিয়া কৰিম আনবক্সিং কেনন m50 এতিয়া দেখিছে সবে মোৰ ওচৰত টেবুল চেবুল নাই মানে ইমানো হেভি ইউটিউবাৰ নহয় ন চ' ফাৰ্ষ্ট ডে যেতিয়া বক্সটো খোলা হয় দেন বক্সটোত ফাৰ্ষ্ট ডে কাগজ দুটামান পাইছোঁ মই যোনকেইটা ইয়াক কোনেও নপঢ়ে ময়ো নপঢ়োঁ টেকনিকেল গুৰুজি চ' এইটোৱে হৈছে ফাৰ্ষ্ট এতিয়া এইটো হৈছে কেমেৰাটো ইয়াৰ এইটোৱে মই মোৰ একো এক্সপ্ৰেশ্যন নাই কাৰণ মই অলৰেডি কেমেৰাটো হাতত লৈও ভিডিঅ' কৰিলোঁ মানে মই দোকানতে খুলি চাইছিলোঁ ন সেইটো কথা হৈছে কেমেৰাটো যোনটো বহুত পাতল হয় বহুত মানে লাইট ৱেইট হয় কিমান ৱেইট ইয়াৰ ৱেইটটো কিমান হয় মই নাজানো তেনেকৈ মুঠতে বহুত লাইট হয় এইটো চাওক কিমান সৰু হয় দেন এইটো আহিছে যোনটো এইটো এটা মিৰৰলেছ কেমেৰা কেনন m50 তাৰপাছত ইয়াৰ লগত আহিছে চাৰ্জাৰ মানে বেটাৰীৰ কাৰণে তাৰপিছত এইটো ইয়াত ইয়াত বেটাৰীটো সোমাব মই চাৰ্জ কৰে এইটো হয় এইটো মানে কি বুলি কয় নাজানো দেন ইয়াৰ এপাত ওলমাই লৈ ঘূৰি ফুৰিবলৈ যোনপাত মোৰ ভাল নালাগে একেবাৰে দেন অভিয়াছলি লেন্সটো থাকিবই লাগিব চ' এইখনে লেন্স আহিছে কিট লেন্সখন এইখন 1545mm লেন্স হয় নৰ্মেলি কিট লেন্সখন 1855mm থাকে মেবি বাট এইখন 15 হয় মানে অলপ অলপ ৱাইড এংগেল হয় মোৰ চেহেৰাটো দেখা নাই দেখিছে এতিয়া নামত এইটো ওপৰত থাকে
বেয়া লাগিছে এইটো এংগেল বহুত বেয়া লাগিছে কারণ মোৰ চেহেৰাটো ওলোৱা নাই এটা মোৰ চেনেল মোৰ চেহেৰাটো ওলাব লাগিব ন কেনেকে হ'ব অ'কে সো এইখনেই হৈছে লেন্সখন যোনখন মানে 1545mm লেন্স অকণমান ৱাইড হয় ভিডিঅ'টো দেখুৱাই থাকিম মানে ভিডিঅ'টো অলপ পাছত মানে ভিডিঅ'টো যদি চাই থাকে আপোনালোকে দেন অবভিয়াছলি গম পাবই কেনেকুৱা কি কি হয় কোৱালিটিজ দেন ইয়া এখন 16GB মেমৰি কাৰ্ড ফ্ৰী পাইছোঁ থেংক ইউ ফ্ৰী দিয়াৰ কাৰণে মই চাউণ্ডৰ কোৱালিটিটো অলপ ইম্প্ৰুভ হয় চ' সেইকাৰণে মই এটা মাইকো কিনিছোঁ মাইকটো হৈছে বয়া BY MM1 এইটো বয়া MM1 এইটো মাইক লৈছোঁ মই ইয়াৰ লগতে মানে কেমেৰাটো যেতিয়া লৈছিলোঁ তেতিয়া এইটো লৈ দিছোঁ চ' ইয়া এতিয়া গোটেইকেইটা মানে ভালকৈ খুলি মেলি মানে লগাই মেলি দেখুৱাওঁ মানে এইটো আনবক্সিং কৰি দিওঁ এইটো আনবক্সিং কৰোঁ চ' এইটো চিম্পল তেনেকুৱা একো নাই ইয়াৰ আনবক্সিং কৰিছোঁ মই টেকনিকেল গুৰুজি হ'ব নোৱাৰোঁ মই পেলাই মেলি দিছোঁ বস্তু আকৌ কৰিছোঁ চ' ইয়াৰ ইয়াত কেবলছ দুটামান আহিছে ভালেই কৰিছে দুটা দিছে কাৰণ মই বস্তুবোৰ ভালকৈ নথওঁ আৰু হেৰাই পেলাওঁ দুটা দিছে সেইটো কাৰণেও থেংক ইউ দেন এইটো এটা মাইক য'ত কিবা ধুনীয়া হয় চফ্ট হয় চ' মাইক এটা আহিছে যোনটো এইটো এনেকৈ কিবা লগোৱা হয় দেন পাউচ এটাও আহিছে বেছি একো দেৰি কৰি নাথাকোঁ ডাইৰেক্ট কেমেৰাটো আৰু লেন্সখন লগাওঁ আৰু মাইকটো লগাই আপোনালোকক কোৱালিটিটো দেখুৱাই আছোঁ চ' কি হয় ন এনেকৈ যে ঘূমকৈ মাৰি দিয়ে ট্ৰানজেকশ্যন হৈ যায় তাৰপিছত যে এই ফোনৰ কেমেৰাটো পৰা এইটো কেমেৰা আহি যাব যে তেনেকুৱা হৈ যায় চ' মই সেইটো কৰিব ট্ৰাই কৰিম ঠিক আছে চ' কৰি চাইছোঁ ৰ'ব এবাৰ অ'কে ভুম চ' এইটোৱে হৈছে কেমেৰা কোৱালিটিটো দেন মই মাইকটো মানে ওপৰত লগাই থোৱা আছে এইটো ফোনৰ পৰা দেখুৱাই দিম যদি পাৰোঁ অ' চৰি এইটো ইয়াত মাইকটো লগা আছে দেন এইখন এইটো ফ্লিপকাৰ্ট স্ক্ৰীণ হয় যোনটো মোৰ কাৰণে এটা বহুত ভাল হয় কাৰণ মই নিজকে চাই বহুত ভাল পাওঁ গম পায় আপোনালোকে কৈছোঁ যে এইখন অলপ ৱাইড এংগল হয় মানে মানে কি হয় কাৰণ নৰ্মেলি লেন্সবোৰ থাকে কিট লেন্সবোৰ থাকে এইটো এইটো চাইজত থাকে এইটো ফ্ৰেমত থাকে বাট এইখন অলপ এনেকুৱা হৈ যায় আৰু অলপ অলপ ৱাইড এংগল আৰু আৰু কি হৈছে মানে বেটাৰী ল' হৈ গৈছে মই গাইজ এক মিনিট চাৰ্জ দি আহিছোঁ কি কি চ' এইটোৱে হৈছে কেমেৰা কোৱালিটিটো চাব পাৰে আপোনালোকে ইয়াত মাইক লাগি আছে BY MM1 যোনটো এটা ভাল মাইক হয় চ' সেইটোৱে যিমানটো অকাত সিমানতে আছোঁ নিজৰ পইচা দি কিনিছোঁ ন ব্লগ কৰিম সেইটো কেমেৰা টাইপৰ ভালকৈ ব্লগ এটা কৰিম এইটো যদি যদি আপোনালোকে চিনেমেটিক শ্বট চাব বিচাৰিছে কেমেৰাটোৰ দেন থ্ৰী টু ওৱান ভুম চিনেমেটিক শ্বটছ এতিয়া যোনখিনি চিনেমেটিক শ্বট চালে সেইখিনি মোৰ নহয় সেইটো বেলেগ এটা চেনেলৰ হয় ইমান যদি মই ভালকৈ পাৰিলোহেঁতেন তেনেহ'লে মোৰ ইমান কম ছাবস্ক্ৰাইবাৰ্ছ নহ'লহেঁতেন ইয়াতকৈ বেছি ছাবস্ক্ৰাইবাৰ্ছ হ'লহেঁতেন ইয়াত মই সেইখিনি কৰিব ইমানখিনি কৰিব নাজানো সেইটো মই বেলেগ এটা চেনেলৰ পৰা লৈছোঁ আৰু ক্ৰেডিটটো দি দিয়া হৈছে কপিৰাইট ষ্ট্ৰাইক নামাৰিব দেই কপিৰাইট ষ্ট্ৰাইক নামাৰিব প্লিজ কিন্তু মই কৈ থৈছোঁ মই নাজানো কাৰণে আপোনাৰ পৰা লৈছোঁ চৰি চ' গাইজ এইটোৱে আছিল ভিডিঅ'টো যদি আপোনালোকে লাষ্টলৈকে চাইছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক এতিয়া অকল জাষ্ট M50 লৈছোঁ মানে ক্ৰপ চেন্সাৰ ইন ফিউচাৰ ফুল ফ্ৰেম লোৱা মানে মন আছে ছনী A7 Mark III এইবোৰ কিবা তেনেকুৱা কেমেৰাবোৰ যোনবোৰ ভাল কেমেৰা হয় চ' তাৰ কাৰণে মই চেনেলটো ছাবস্ক্ৰাইব কৰক যাতে ইউটিউবে মোক অলপ বেছি পে' কৰে ভিউজ আনক শ্বেয়াৰ কৰক যাতে পইচা আহে ইয়া আৰু ইউটিউবৰ মানি মই কিমান কিমান পইচা পাইছোঁ তাৰ যদি আপোনালোকক দেখুৱাব লগা হয় দেন চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু নহ'লে বা পাৰিলে Q&A এটা ৰাখিম 10K ছাবস্ক্ৰাইবাৰ্ছ কৰক Q&A এটাৰ মানে Q&A এটা ৰাখিম দেন আপোনালোকে যি মন যায় তাত কুৱেশ্যন সুধিব পাৰে আৰু তাত ৰিভিউ কৰি দিম মই কিমান পইচা পাইছোঁ ইউটিউবৰ পৰা সেইটোৱে আৰু চ' ইয়াত অন্য এটা ভিডিঅ'ত আকৌ লগ পাইছোঁ চ' তেতিয়ালৈকে বাই প্লিজ কিবা এটা কৰা